শিৱসাগৰত যোৱা নিশা প্ৰশাসনৰ অভিযান, জব্দ কেইবাখনো অবৈধ কয়লাভৰ্তি ট্ৰাক। এইবাৰ অবৈধ কয়লাৰ বিৰুদ্ধে অভিযান আৰম্ভ কৰিলে প্ৰশাসনে। শিৱসাগৰ জিলাৰ সোণপুৰাত জব্দ 7খনকৈ কয়লাভৰ্তি ট্ৰাক। গোপন সূত্ৰৰ পম খেদি সোণপুৰাত অৱস্থিত ৱেট ব্ৰিজত এইসমূহ কয়লাভৰ্তি ট্ৰাক জব্দ কৰিলে প্ৰশাসনে। স্থানীয় চেৰেকাপাৰ আৰক্ষীৰ সহযোগত গোলাঘাটৰ পৰা অহা প্ৰশাসনৰ দল আৰু শিৱসাগৰ প্ৰশাসনৰ সহযোগত জব্দ কৰে এই 7খনকৈ কয়লাভৰ্তি ট্ৰাক। অৱশ্যে কি কাৰণত এই 7খনকৈ ট্ৰাক জব্দ কৰিলে এই কথা বৰ্তমানলৈকে জনোৱা নাই প্ৰশাসনে। সমগ্ৰ ঘটনা এতিয়াও ৰহস্য।